ডিজিটেল সহায় ইউটিউব চেনেললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো প্ৰতিদিনৰ দৰে আজিও লৈ আহিছো বহু কেইটা নতুন টেকনলজিৰ লগত জড়িত খবৰ আহকচোন তেন্তে দেৰি নকৰি ভিডিওটো আৰম্ভ কৰো প্ৰথম যেটো খবৰ সেই খবৰটো আহিছে গুগলৰ ফালৰ পৰা অৰ্থাৎ আপোনালোকৰ বাবে এটা টিপছ দিব বিচাৰিছো যিটো টিপছে আপোনাক সদায় সহায় কৰিব অৰ্থাৎ এই যেটো টিপছ আপোনালোকে হয়তো জানে যে আপোনালোকে সকলোৱে অনলাইনত একাউন্ট বনাইছে আৰু সেই একাউন্টৰ এটা পাসওয়ার্ড ৰাখিছে যদি সেই পাসওয়ার্ডটো যদি কোনোবাই জানে তেনেহলে আপোনাৰ যেটো একাউন্ট আছে সেই একাউন্টটো ওপেন কৰিব পাৰে আৰু তাত থকা যিবোৰ ইনফৰমেশন আছে সেই ইনফৰমেশনবোৰ বেলেগ নাইবা বেয়া কামত ব্যৱহাৰ কৰিব পাৰে আপোনাৰ যেটো পাসওয়ার্ড আছে সেই পাসওয়ার্ডটো কিমান ষ্ট্ৰং বা কোনোবা সিকিউৰিটি ব্ৰিচত আপোনাৰ যেটো পাসওয়ার্ড আছে সেই পাসওয়ার্ডটো বেলেগে গম পোৱা নাইতো নাইবা আপুনি একেটা পাসওয়ার্ডকে সকলোবোৰ ওয়েবসাইটতে ব্যৱহাৰ কৰে নেকি গুগলৰ এটা ফিচাৰ আছে যেটো ফিচাৰছ আপুনি যদি passwords.google.com যদি গৈ যদি চাই চেক পাসওয়ার্ড যদি ক্লিক কৰে তেনেহলে আপোনাৰ একাউন্টত বা আপুনি যিমানবোৰ আপোনাৰ একাউন্ট আছে আটাইবোৰ একাউন্টত যিবোৰ পাসওয়ার্ড আপুনি ব্যৱহাৰ কৰে সেই পাসওয়ার্ডবোৰ কিমান সুৰক্ষিত বা কিমান হেই ষ্ট্ৰং সকলোবোৰ আপুনি চাও পাৰে যিয়ে নেকি আপোনাক প্ৰতিদিনে আপোনাৰ একাউন্টবোৰ সুৰক্ষিত ৰখাত সহায় কৰিব passwords.google.com মনত ৰাখিব Redmi যোৱাকালি ভাৰতত Redmi লঞ্চ কৰিলে Redmi 8A Dual আমি সকলোৱে ভাবি আছিলো যে Redmi 8A ৰ পাছত এবাৰ হয়তো Redmi 9A দেখিবলৈ পাম কিন্তু যিহেতুকে কেইদিনমানৰ আগতে Realme C3 লঞ্চ কৰিলে Redmi ৰ অলপ গাউঠি কিবা এটাটো লঞ্চ কৰিব লাগিব সেইবাবে Redmi 8A টোকে নামটোকে সলনি কৰি Redmi 8A Dual হিচাপে দিলে অলপ কিছু পৰিমাণে যাৰ যিটো স্পেসিফিকেশন হয় হেতু চেঞ্জ কৰি দিছে হেতু আপোনালোকক মই কৈ আছো বাৰু তাৰ লগতে লঞ্চ কৰিলে এটা পাৱাৰ বেংক আগতে লঞ্চ কৰা Redmi 8A আৰু বৰ্তমান লঞ্চ কৰা Redmi 8A Dual ৰ মাজত যদি আপুনি কম্পেয়াৰ কৰিবলৈ যায় তেনেহলে একোৱে ডিফাৰেন্স নাপায় কিন্তু এটা আপুনি ফাৰ্স্ট ডিফাৰেন্স পাব হেতু হৈছে ডুৱেল ৰিয়াৰ কেমেৰা অৰ্থাৎ আগতে আপুনি এটা কেমেৰা পাইছিল এতিয়া Redmi 8A যেটো ডুৱেল হ'ব তাত আপুনি ডুৱেল কেমেৰা সেটআপ পাব যাৰ বাবে হয়তো নামটো ৰাখি দিলে ডুৱেল এতিয়া এই যেটো Redmi 8A ডুৱেল স্মাৰ্টফোনটো যদি আপুনি কিনিবলৈ যায় তেনেহলে Amazonত অহা 18 ফেব্ৰুৱাৰীত 12 বজাত কিনিব পাৰিব ইয়াত দুটা ভেৰিয়েন্ট আপোনালোকক দিয়া হৈছে তাৰ যেটো প্ৰথম যেটো ভেৰিয়েন্ট হেতু হৈছে 2GB 16GB যেটোৰ দাম হৈছে 6499 টকা আৰু অন্য যেটো ভেৰিয়েন্ট সেই ভেৰিয়েন্টটো হৈছে 3GB 32GB অৰ্থাৎ 3GB RAM 32GB ষ্টৰেজ আপোনালোকে দেখিবলৈ পাব যাৰ বাবদ আপুনি দিব লাগিব 6999 টকা বা 7000 টকা যি নেকি আপোনালোকে Amazon.in MI Store আৰু MI যিমানবোৰ ৰিটেইল তেওঁলোকৰ শপ আছে সেই শপ বিলাকত গৈ কিনিব পাৰিব Infinix লঞ্চ কৰিবলৈ গৈ আছে ভাৰতত প্ৰথমটো পপআপ সেলফি কেমেৰা থকা স্মাৰ্টফোন যিটো নেকি এটা সাংঘাতিক দামত কাৰণ ভাৰতৰ বজাৰত এতিয়ালৈকে কোনেও 10000 টকাৰ ৰেঞ্জত পপআপ সেলফি কেমেৰা দিয়া নাই কোনো স্মাৰ্টফোনত যিমানবোৰ লিক্স এতিয়ালৈকে মোৰ হাতত আহিছে তাৰ ওপৰত ভিত্তি কৰি আপোনালোকে এই যেটো Infinix S5 Pro ইয়াতে ট্ৰিপল ৰিয়াৰ কেমেৰা সেটআপ পাব 4000 mAh ৰ বেটাৰী পাব MediaTek Helio P22 প্ৰচেছৰ হয়তো ইয়াতে আপোনালোকে দেখিবলৈ পাব তাৰ লগতে 32 মেগাপিক্সেলৰ পপআপ সেলফি কেমেৰা ইয়াতে আপোনালোকে পাব এই যেটো Infinix S5 Pro আপুনি যদি কিনিম বুলি ভাবি আছে তেনেহলে এই স্মাৰ্টফোনটো অহা 6 মাৰ্চত লঞ্চ হ'ব তাৰ পিছত আপোনালোকে ফ্লিপকাৰ্টৰ যোগেদি অৰ্থাৎ অনলাইনৰ যোগেদি কিনিব পাৰিব আপোনালোকে কোনে অপেক্ষা কৰি আছে এই মোবাইল ফোনটোৰ বাবে তলত কমেন্ট কৰি জনাই দিবলৈ নাপাহৰিব ATM বোৰত টকা নথকাৰ যেটো বেমাৰ হয়তো প্ৰতিখন ডিস্ট্ৰিক্টতে আছে আপোনালোকৰ যিখন ডিস্ট্ৰিক্ট বা আপোনালোকৰ তেনেকুৱা হয় নে যে কোনোবাটো ATMত গৈছে তাত টকা নাই বা সেই ATM টো ট্ৰানজেকচন কাম নকৰে তেনেকুৱা ধৰণৰ যিবোৰ বেমাৰ বা সেই বেমাৰবোৰৰ পৰা ৰুট কৰিবলৈ ফোনপে ফালৰ পৰা এটা খবৰ আহিছে যে তেওঁলোকে যিমানবোৰ মাৰ্চেন্ট আছে সেই মাৰ্চেন্টবোৰক এটা নতুনকৈ সুবিধা দিব হেতু হৈছে উইথড্ৰয়েল কেছ অৰ্থাৎ আমাক যদি কেতিয়াবা কেছৰ প্ৰয়োজন হয় তেনেহলে ফোনপেৰ যিমানবোৰ মাৰ্চেন্ট থাকিব সেই মাৰ্চেন্ট বিলাকৰ ওচৰলৈ যাব লাগিব নাইবা আমাৰ যেটো ফোনপে এপ্লিকেশন আছে সেই এপ্লিকেশনটোতে উইথড্ৰয়েল কেছ বুলি এটা অপচন আহিব সেই অপচনটো ক্লিক কৰি আমি যিকোনো ধৰণৰ এজন মাৰ্চেন্টৰ ওচৰলৈ গৈ তেওঁলোকৰ পৰা কেছত আমি টকা লব পাৰিম যাৰ বাবে আমি কোনো ধৰণৰ ATM মেচিনলৈ যাব নালাগে Samsung Galaxy M31 ৰ বিষয়ে মই আগতেও আপোনালোকক টেক নিউজত জনাইছিলো কিন্তু এতিয়া বহুতেই বেছি ইনফৰমেশন মোৰ হাতলৈ আহি গল এই Samsung Galaxy M31 ৰ বিষয়ে কাৰণ এতিয়া বৰ্তমান Amazonত টিজ কৰা হৈছে মেগা মনস্টাৰ হিচাপে Samsung Galaxy M31 অহা 25 ফেব্ৰুৱাৰীত এই স্মাৰ্টফোনটো লঞ্চ কৰা হ'ব স্পেসিফিকেশনৰ বিষয়ে যদি কওঁ তেনেহলে ইয়াতে আপুনি বিগ বেটাৰী অৰ্থাৎ 6000 mAh ৰ বেটাৰী পাব 64 মেগাপিক্সেল কোৱাড কেমেৰা সেটআপ থাকিব যি নেকি এটা বেলেগ ষ্টাইলৰ হ'ব অৰ্থাৎ L shape কেমেৰা সেটআপ আপুনি পাব ডিসপ্লেৰ ক্ষেত্ৰত ইয়াতে আপোনালোকে AMOLED পেনেল ফুল HD+ ডিসপ্লে পাব আৰু এই যেটো স্মাৰ্টফোন হ'ব Samsung Galaxy M32
স্মাৰ্টফোনটোৰ সাকসেসৰ হিচাপে 14000 মান টকাৰ বাজেটত হয়তো আপোনালোকে এই স্মাৰ্টফোনটো বজাৰত দেখিবলৈ পাব কাৰণ যেতিয়া লঞ্চ হোৱাৰ পাছত আমি ইয়াৰ যিখিনি প্ৰাইস হ'ব আটাইখিনি কথা বহুত বেছি ভালকৈ গম পাম কিন্তু আপোনালোকে কি ভাবে এই স্মাৰ্টফোনটোৰ Redmi Note 8 Pro নাইবা Realme 5 Pro টক্কৰ দিব পাৰিবনে নাইবা ইয়াৰ যিটো দাম হ'ব আপোনালোকৰ মতে কিমান হ'ব সেই বিষয়ে তলত যিটো কমেন্ট বক্স আছে তাত কমেন্ট কৰি জনাই দিবলৈ নাপাহৰিব iQOO Vivoৰ সাব ব্ৰ্যান্ড iQOOয়ে আনিব ভাৰতলৈ প্ৰথমটো 5G স্মাৰ্টফোন যি নেকি 25 ফেব্ৰুৱাৰীত লঞ্চ হ'ব এই যেটো স্মাৰ্টফোন ইয়াৰ যেটো নাম হয় কোম্পানীৰ মতে কোম্পানীৰ জিমানবোৰ লিক্স আহিছে সেই লিক্সবোৰৰ মতে এতিয়ালৈ আমি ক'ব পাৰো যে iQOO থি হিচাপতে হয়তো এই স্মাৰ্টফোনটোৰ নাম হ'ব কিন্তু অফিচিয়েলি এতিয়ালৈকে কোনেও ক'ব নোৱাৰে যে এই স্মাৰ্টফোনটোৰ নাম কি হ'ব কিন্তু ইয়াৰ যিখিনি স্পেসিফিকেশন আহিছে এই স্পেসিফিকেশনৰৰ ভিত্তিত আপুনি ক'ব পাৰে এইটো এটা ফ্ল্যাগশিপ স্মাৰ্টফোন হ'ব লগতে ইয়াৰ যিখিনি পাৰফৰমেন্স হ'ব বহুতেই বেছি হাই থাকিব কাৰণ ইয়াতে লেটেষ্ট স্ন্যাপড্ৰাগন 865 প্ৰসেসৰ দেখিবলৈ পাব কোৱাড ক্যামেৰা সেটআপ 6.44 ইঞ্চ AMOLED ডিসপ্লে 4070 mAh ৰ বেটাৰী 8GB RAM 256GB ষ্টৰেজ কেপাসিটিৰ হৈতে আপোনালোকে এই স্মাৰ্টফোনটো এটা হাই পাৰফৰমেন্স স্মাৰ্টফোন হিচাপে দেখিবলৈ পাব যি নেকি হয়তো 30000 পৰা 35000 36000 টকাৰ ভিতৰত ইয়াৰ দাম হ'ব আপোনালোকে কি ভাবে এই জিমানখিনি পাৰফৰমেন্স ইয়াতে আপোনালোকে পাব তাৰ ওপৰত ভিত্তি কৰি ইয়াৰ যেটো দাম হ'ব সেই দামটো কিমান হ'ব পাৰে বা ইয়াৰ যেটো দাম 30000 পৰা 35000 টকাৰ ভিতৰত হলে ভাল হ'বনে বেয়া হ'ব তলত কমেন্ট কৰি জনাই দিব এয়াৰটেল যেতিয়াই জিঅ'য়ে IUC চাৰ্জৰ নামত যিমানবোৰ বেলেগ অপাৰেটৰ আছে সেই অপাৰেটৰলৈ কল কৰাৰ বাবদ 6 পইচাকৈ চাৰ্জ কৰিবলৈ ললে তেতিয়া এয়াৰটেলৰ অলপ কিছু পৰিমাণে ভাল দিন আহিল কাৰণ যি নেকি ডিসেম্বৰৰ যি লাষ্ট কোৱাৰ্টাৰ তেওঁলোকে যেটো নেকি ৰিপৰ্ট দিছে ৰিপৰ্টৰ মতে 21 মিলিয়ন মানুহে নতুনকৈ এয়াৰটেলৰ সিম লৈছে হয়তো সেই যিবোৰ মানুহ হয় সেই মানুহবোৰ হয়তো বেলেগ যিবোৰ সিম আছে বা জিঅ'ৰ পৰা বা ভোডাফোনৰ পৰা হয়তো পোৰ্টো কৰিব পাৰে বা নতুনকৈ তেওঁলোকে 4G সিম হিচাপে ল'ব পাৰে যিয়ে নহওক আটাইবোৰ অপাৰেটৰে যি নেকি প্ল্যান হয় সেই প্ল্যানবোৰ যিহেতুকে বহালে তাৰ পাছতো এয়াৰটেলৰ যদি এনেকুৱা এটা ভাল দিন আহে হয়তো তেওঁলোকে নিশ্চয় বহুতেই বেছি সুখী হ'ব এনে ধৰণৰ টেকনলজিৰ সৈতে সদায় যদি নিজকে জড়িত ৰাখি টেকনলজিৰ নতুন কথাবোৰ যদি শিকিব বিচাৰে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি অল কৰি লবলৈ নাপাহৰিব লগতে ভিডিওটো যদি আপোনাৰ ভাল লাগিলে এটা লাইক কৰিব আপোনাৰ যেটো লাইক হয় সেই লাইকটোৱে মোক যথেষ্ট মোটিভেট কৰে এটা নতুন ভিডিও বনাবলৈ অন্য এটা বেলেগ ভিডিওত আকৌ আমি লগ পাম এই ভিডিওটো সকলোলৈকে শেয়াৰ কৰি দিয়ক যাতে সকলোৱে টেক নিউজৰ সৈতে নিজক জড়িত কৰি ৰাখিব পাৰে অন্য এটা বেলেগ ভিডিওত আকৌ আমি লগ পাম ধন্যবাদ জয় অসম